স্ত্রীর মুখাগ্নি করিবলৈ নাপালে ঘরের একমাত্র পুত্রই এই শ্মশানত গলো তা মোক লারিব নিদিয়ে মোক মুখাগ্নি করিব দিয়া নাই ফন্টিয়া করিলে ভাগ্য নহল পিতৃর শেষ যাত্রাত কান্ধত হও দেখ লোয়ার উদালগুড়ির কলাই গাঁত এই হৃদয় বিতারক ঘটনা এইজন প্রাণজিৎ শান্তিল্য প্রাণজিৎ ঘরের একমাত্র লড়া কিন্তু প্রাণজিতর সৌভাগ্য নহল পিতৃর শেষ যাত্রাত মৃতদেহ কান্ধত লবলে নাপালে পিতৃর মুখাগ্নি করবলে তেও সেই সৌভাগ্যর পর বঞ্চিত করিলে পরিয়ালে আনকি পিতৃর মৃত্যুর খবরও দিয়া নাছিল মরমর পুত্রক বন্ধুর মুখতে পাইছিল পিতৃর মৃত্যুর খবর পরিয়ালর মতে প্রাণজিতে মহাপাপ করেছে প্রাণজিতর মহাপাপর কথা শুনিলে আপনারও চকু কপালত উঠিব প্রাণজিতর মহাপাপ হল বৈশ্য যুবতীক বিয়া করাতো এইগৰাকী প্রাণজিতর পত্নী ন বছরের ভালপোৱাৰ অন্তত বিবাহ পাশত আবদ্ধ হয়েছিল তুইও ভালপোৱাৰ পৰা এওঁৰ লগত সম্পর্ক মোৰ ন বছরের ভালপোৱাৰ সম্পর্ক আছিল তাৰপিছত ঘৰৰ মানুহে তেতিয়ালৈকে জানিছিলে ঘৰৰ মানুহে তেতিয়ালৈকে জানিছিলে তাৰপিছত আমাক বহুত মানা কৰিছিলে ঘৰৰ মানুহে কিন্তু প্ৰেম বিবাহ জন্ম মৃত্যু কোনেও এইবিলাক নাজানে কাৰ কেতিয়া কেনেকৈ হয় তো অকস্মাতভাৱে আমাৰো তেনেকুৱাকৈ বিয়াটো হৈ গ'ল বহুত মানা কৰাৰ পিছতো আমি ইমান বছৰ এটাই আশা কৰিছিলোঁ চাগে আমাক মানিয়ে ল'ব কিন্তু যেতিয়া নামানিলে আমি যিহেতু ইমান বছৰ ভাল পালোঁ এটাইও এটাক এৰিব নোৱাৰিলোঁ তাৰ কাৰণে আমি লাষ্ট সিদ্ধান্ত আমি বিয়াটোৱে ল'লোঁ সেনেকৈ বিয়া হ'লোঁ বিয়া হোৱাৰ পৰা তেওঁ এদিন আহিলে আহোঁতে তেওঁক দাবি ধমকি দি পেলাই গোটেই ঘৰৰ মানুহখিনিয়ে পঠাই দিলে এওঁ তেতিয়া আৰু ইমান তৰ্ক নকৰি পেলাই গুচি আহিলে গুচি অহাৰ পিছত সিহঁতৰ সেইখিনি ষড়যন্ত্ৰ থাকিলেই মানে গোটেইখিনি তাৰপিছত আৰু মানে এনেকৈ কয় আৰু তাৰপিছত ফোন কৰি কৈছিলে ঘৰৰ মানুহে যে ডিভৰ্চ দিয়া ডিভৰ্চ দিলে সম্পত্তি দিম এনেকৈ দিম কিন্তু আমি সম্পত্তিৰ কাৰণে সেইবিলাক কথা আজিলৈকে অহাই নাই মানে কোনোদিন এনেকৈ বিচাৰি অহা নেকি বা অহা নাই কিন্তু এতিয়া এইটো পৰ্যায়ত দেউতাক ঢুকাইছে আৰু আমি ৰাইজৰ লগত ঘৰৰ মানুহে খবৰ দিয়াই নাই কোনোবা বন্ধুৱে খবৰ দিছে সেইমতে খবৰ পাই লগালগ অহাই হৈছে ময়ো আহিছোঁ মোকো সিহঁতে মানে ভাল বিহেভ কৰা নাই মই আশাও কৰা নাছিলোঁ যে মোক সিহঁতে ভাল বিহেভ কৰিব তেওঁ যেতিয়া সেৱা লৈছে কিবা লৈছে সোমাব দিয়া নাছিলে ফাৰ্ষ্ট টাইম কোনোবাই ক'লে সোমাব সেনেকৈ তেওঁ সোমালে সোমাই চুপচাপ বহিয়ে আছে কোনেও মাতা নাই তেওঁক একো হেৰি কৰা নাই এওঁ সেনেকৈ আছে যেতিয়া সেৱা ল'ব গৈছে পিছফালৰ পৰা বহুত বেয়া বেয়া কমেণ্ট দিছে আৰু যেতিয়া শ্মশানত গ'ল তেওঁক মুখাগ্নি দিব দিয়া নাই এক নম্বৰ কথা ছোৱালীয়ে মুখাগ্নি দিছে বিয়া হোৱা ছোৱালী তেওঁলোকৰ কথা এইটো আমাৰ ক'বলগীয়া নাই তাৰপিছত তেওঁক যে এটা মানৱীয়তা খাতিৰত যে এটা ধুতি দিব এসাজ ধুতি হিন্দু সমাজৰ যিটো নিয়ম এওঁৰ লগত কোনো নাই তো তেওঁলোকৰ এইখিনিও মানৱতা নাই দুয়োকে গ্ৰহণ নকৰিলে পৰিয়ালে যাৰ বাবে এই শাস্তি গুৰু শাস্তি ভুগিব লগা হৈছে পুত্ৰই শুনক কি কয় পুত্ৰই যে মোৰ দেউতা ঢুকাইছে মোক ঘৰৰ পৰা কোনো ধৰণৰ খবৰ দিয়া নাই মই মোৰ লগৰ বন্ধুৱে মোক খবৰ দিছে তাৰপিছত এওঁলোকৰ মই আহিলোঁ ৰাতিপুৱাই আহিলোঁ আহি ঘৰত মোক কোনো পৰিয়ালে মোৰ লগত মাত বোল কৰা নাই আৰু কিছুমানে বাহিৰৰ পৰা কৈ আছে নীলাজন নিচিনা আহিছে মানে লাজো নাপায় আহিবৰ কাৰণে এতিয়া তাৰপিছত এই শ্মশানত গ'লোঁ তাৰ মোক লাৰিব নিদিয়ে মোক মুখাগ্নি কৰিব দিয়া নাই ভণ্টিয়ে কৰিলে তাৰপিছত আৰু বহুত অশ্লীল কথা কৈছে আমাৰ তাৰমানে মোৰ এটাই অপৰাধ যে মই তেওঁলোকৰ কথামতে বিয়া কৰোৱা নাই বা মোৰ নিজৰ হেৰিত বিয়া কৰালোঁ বেলেগ কাষ্টৰ বিয়া কৰালোঁ মই বৈশ্য সম্প্ৰদায়ৰ বিয়া কৰালোঁ সেইকাৰণে মোৰ নাম প্ৰাণজিৎ চান্দিল্য আমি ব্ৰাহ্মণ সম্প্ৰদায় তাৰপিছত আজি মোক ঘৰৰ পৰা মানে এওঁলোকে কোনো ধৰণৰ হেৰি নাই শ্মশানৰ পৰা আহিলোঁ শ্মশানৰ পৰা আহি ঘৰত মই তলত অকলে গাড়ী গেৰেজত বহি আছোঁ কোনো পৰিয়ালে মোক মাত বোল কৰা নাই অলপ পিছতে ওপৰৰ পৰা ভণ্টি নামি আহিল আৰু নতুন এজন জোঁৱাই আহি মোক কয় যে তুমি ইয়াৰ পৰা গুচি যা তই যদি ইয়াতে থাক কোনো পৰিয়াল সমাজ আলহী কোনো আমাৰ ঘৰত নাহে আমি বামুণ নাপাম কাজ কৰিবৰ কাৰণে তেতিয়া মই বহুত ভাবিলোঁ ভাবি ভাবিলোঁ এনেকুৱা হেৰি নকৰোঁ আজি আৰু অশান্তি নকৰোঁ তাৰপিছত মই ৰাতি সেই মঙলৈ অকলে 8টা বজাত স্কুটি লৈ গুচি গ'লোঁ তাৰপিছত মই আকৌ তাই মোক এখন ধুতিও দিয়া নাই এগিলাচ পানীও যাচা নাই ঘৰত মানে মোৰ অপৰাধ মানে এনেকুৱা অপৰাধ মোৰ নিচিনা অপৰাধ আৰু পৃথিৱীত কোনো কৰা নাই মানে মোৰ অপৰাধ মানে বহুত বেয়া অপৰাধ হ'ল আৰু ঘৰত আহি সোমাই মই ক'লোঁ মই মাৰ লগত কথা পাতিম তাৰমানে আগদিনা মোৰ মাৰ লগত যিহেতু কথা নহ'ল কাৰণ শ্মশানৰ পৰা আহিলোঁ গা পা ধোৱা নাই ওপৰত গেট মাৰি দিছে ওপৰত মোক যাব নিদিয়ে তাৰমানে ভাবিছে মাৰ লগত কথা ক'লে কিবা হেৰি হ'ব পাৰে বুলি ভাবে বস্তুবিলাক তাৰপিছত মই মাৰ লগত কথা ক'ম বুলি ভাবোঁতে সৰু জোঁৱাইয়ে মোক কয়
তই কোন, তই কিয় আহিছ ইয়াতে, মানে তই কিয় আহিলি? প্ৰথম মই তেওঁক আপুনি বুলি ব্যৱহাৰ কৰিলোঁ, পিছত তেওঁ তই ব্যৱহাৰ কৰিছে, তই কিয় আহিছ, তোৰ ইয়াতে অধিকাৰ নাই। মই ৰাতি বহুত দুখত পিছত গুচি গ'লোঁ। তাৰমানে ইমানেই বেয়া ব্যৱহাৰ কৰিছে মোক কালি, তেওঁ ডেৰমাহ হোৱা নাই বিয়া হোৱা, মোক কয় তই কোন, তই ইয়াতে অধিকাৰটো নায়েই, তোৰ এতিয়া হেৰাই দিছ অধিকাৰ, তই গুচি যা। তাৰপিছত মই ৰাতি আৰু গাড়ী লৈ অকলে মঙলৈ গুচি গ'লোঁ। পিতৃ মুখাগ্নি কৰিবলৈ নোপোৱা বেদনা বুকুত লৈ ন্যায় বিচাৰি কলাইগাঁও আৰক্ষীৰ কাষ চাপে প্ৰাণজিত। এজাহাৰ দাখিল কৰে দুই খুৰাক্ৰমে মৌজাদাৰ কমল প্ৰসাদ শৰ্মা, ব্যৱসায়ী উৎপল শৰ্মা আৰু দুই ভনী জোঁৱাই প্ৰণৱজ্যোতি গোস্বামী আৰু ধ্ৰুৱজ্যোতি শৰ্মাৰ বিৰুদ্ধে। আজি দুই তিনি বছৰে মই দেউতাৰ লগত নাই, অত বছৰ দেউতাৰ লগতে গোটেইখিনি কৰিলোঁ। থানাত আহিলোঁ, মই ন্যায় বিচাৰিছোঁ, কাৰণ মোৰ নিজৰ দেউতাৰ মই শ্ৰাদ্ধখনটো কৰিব লাগিব ন, কাজখনটো মই নিজে কৰিব লাগিব। ছুটিৰ দিনা আপোনাৰ বহুত নিয়ম কানুন থাকে, এজন মই বামুণ মাতি কৰিলোঁ, এতিয়া মই আজি হবিজ কৰিব লাগিব, আজি হবিজ কৰিব লাগিলে মোক চাউল পিঠাগুড়ি গিয়াতিয়ে দিব লাগে। এতিয়া মোৰ কোনো মানুহ নাই যে মোক কোনোবা এটাই দিব, এতিয়া মই ৰাতি আজি হবিজো কৰিব নোৱাৰিম, এনেকুৱা পৰিস্থিতি। মোক মানে ঘৰৰ মানে গৰম দেখায়, গ'লেই গৰম দেখায়, তই নাহিবিয়ে, তাৰমানে এনেকুৱা হৈছে। ভিতৰৰ কাৰণটো এতিয়া কি ক'ম, মানে ক'ব গ'লে বহুত কথা, কিন্তু এতিয়া উপায় নাই আৰু। ইতিমধ্যে পিতৃৰ মাংগলিক কামৰ পৰা বঞ্চিত হৈছে প্ৰাণজিত, কিন্তু প্ৰাণজিতে বিচাৰিছে যাতে তেওঁ পিতৃৰ স্বাৰ্থৰ কৰ্মৰ পৰা বঞ্চিত হ'ব লগা নহয়। এতিয়া প্ৰশ্ন হয়, আধুনিক যুগত সমাজত জাতি বৰ্ণক লৈ এই ভেদাভেদ কেতিয়ালৈকে চলিব, বন্ধ হ'বনে সমাজৰ এনে কুসংস্কাৰ? ওদালগুৰিৰ পৰা নিপু কাকতিৰ ৰিপৰ্ট, অসম লাইভ 24।